মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা। আমাৰ চেনেল আন মন পুষ্পলৈ তোমালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই তোমালোকৰ সৈতে আলোচনা কৰিবলৈ আগবাঢ়িছো তোমালোকৰ পাঠ্যক্ৰমত সন্নিৱিষ্ট হৈ থকা পাঠ এন ফ্ৰাংকৰ ডায়েৰী। আহাচোন, পাঠটোত আমাক কি জনাব বিচাৰিছে আমি পাঠৰ মাজলৈ গৈ সেই কথা জানি লওঁ। ছাত্ৰ ছাত্ৰীসকল, এন ফ্ৰাংকৰ ডায়েৰী নামৰ পাঠটোৰ জৰিয়তে আমি জানিব পাৰিম ইহুদীসকলৰ বিষয়ে, এডলফ হিটলাৰৰ বিষয়ে আৰু দ্বিতীয় বিশ্বযুদ্ধৰ বিষয়ে। এন ফ্ৰাংকৰ ডায়েৰীত এন ফ্ৰাংকৰ এটা দিনৰ দিনলিপি আমাক পাঠটিত তুলি দিয়া হৈছে। এন ফ্ৰাংকৰ ডায়েৰী, ডায়েৰী বা দিনলেখাৰ গুৰুত্ব সম্পৰ্কে আমি তলৰ শ্ৰেণীত পঢ়িছোঁ। তোমালোকে আগতে পাই আহিছা ডায়েৰী বা দিন লেখা, আমি এটা দিনত আমাৰ জীৱনত যি যি ঘটে সেইখিনি লিপিবদ্ধ কৰি ৰখাক আমি এটা দিনৰ দিন লেখা বুলি ক'ব পাৰোঁ। এই দিন লেখা লিখাৰ অভ্যাসে ব্যক্তি মনৰ উৎকৰ্ষ সাধনত সহায় কৰে। সাৰ্থক দিন লেখাত একোটা দিনৰ বিশেষ কাৰ্যসমূহৰ সংক্ষিপ্ত অথচ অৰ্থবহ বৰ্ণনা থাকে। দিন লেখা ব্যক্তি মানসৰ সৃষ্টি হ'লেও সামাজিক আৰু সাংস্কৃতিক ঘটনা প্ৰৱাহৰ চিত্ৰ ইয়াত প্ৰতিফলিত হ'ব পাৰে, কাৰণ এজন মানুহৰ জীৱনত দিনটোৰ ভিতৰত তেওঁৰ সাংস্কৃতিক বা সামাজিক ঘটনা ঘটিব পাৰে আৰু তাৰ প্ৰতিফলন ঘটিব দিন লেখাত। এই ধৰণৰ দিন লেখাত নানা দিশৰ ইতিহাসো লিপিবদ্ধ হয়। পৃথিৱীৰ প্ৰতিথজখা ব্যক্তিসকলৰ অনেকেই দিন লেখাৰ জৰিয়তে নিজ নিজ উপলব্ধিৰ কথা লিখি থৈ গৈছে। এইবোৰ নিঃসন্দেহে উত্তৰ পুৰুষৰ বাবে অনুপ্ৰেৰণাৰ উৎস। এতিয়া উত্তৰ পুৰুষ মানে তোমালোকে নিশ্চয় বুজি পাইছা ভৱিষ্যত প্ৰজন্মৰ বাবে। অসমৰ প্ৰখ্যাত গল্পকাৰ আৰু সাৰ্থক চিত্ৰ নিৰ্মাতা ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া দিন লেখাবোৰ প্ৰান্তিকৰ পাতত শেষ পৃষ্ঠা শিতানেৰে প্ৰকাশিত হৈছে। দিন লেখাত আনকি একোটা জাতিৰ ৰুচিবোধ, চিন্তন আৰু মননৰ বৰ্ণাঢ্য দিশ উন্মেষিত হ'ব পাৰে। যিকোনো এটা জাতিৰ ৰুচিবোধ, চিন্তন বা সামগ্ৰিক দিশটো দিন লেখাত প্ৰতিফলিত হ'ব পাৰে। এন ফ্ৰাংকৰ ডায়েৰী এখন বিশ্ববিখ্যাত গ্ৰন্থ। 1929 চনৰ জুন মাহত জন্ম লাভ কৰা এই গ্ৰন্থৰ ৰচয়িতা এন ফ্ৰাংকে মাত্ৰ 13 বছৰ বয়সতে দিন লেখা লিখি পৰৱৰ্তী জীৱনত খ্যাতি লাভ কৰে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় ডায়েৰী লিখিছা আৰু তেনেদৰে এন ফ্ৰাংকেও মাত্ৰ 13 বছৰ বয়সতে দিন লেখা বা ডায়েৰী লিখা কাম আৰম্ভ কৰিছিল। এন ফ্ৰাংকৰ চিন্তাৰ পৰিধি আছিল বিশাল। জন্মসূত্ৰে ইহুদী এই কিশোৰীগৰাকীৰ অতি চুটি জীৱনকালত লিখা দিন লেখা বিশ্ববিখ্যাত সাহিত্যলৈ ৰূপান্তৰিত হৈছে। এই কিশোৰীগৰাকীয়ে ইমান সুন্দৰকৈ তেওঁৰ দিন লেখা লিখি গৈছিল, পিছত সেয়া বিশ্ববিখ্যাত সাহিত্যলৈ পৰিৱৰ্তিত হ'ল। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাৰ্মান সেনাধ্যক্ষ এডলফ হিটলাৰৰ নেতৃত্বত নাজী বাহিনীয়ে ইহুদীসকলৰ ওপৰত বৰ্বৰ অত্যাচাৰ কৰিছিল। এডলফ হিটলাৰ কোন আছিল জানানে? এডলফ হিটলাৰ আছিল জাৰ্মানসকলৰ এজন অতি উচ্চ আকাংক্ষী ৰাজনৈতিক নেতা আৰু তেওঁ প্ৰবল প্ৰতাপী হৈ উঠিছিল সেইখিনি সময়ত আৰু এক নায়কত্ববাদ চলাইছিল। আৰু নাজী বাহিনী হৈছে তেওঁৰ নেতৃত্বত গঠন হোৱা এক ৰাজনৈতিক দল। আৰু সেই দলৰ নাজী বাহিনীৰ মানে সেই দলটোৰ মতাদৰ্শ আছিল বিপৰীত মতৰ মানুহক হত্যা কৰা আৰু নিজৰ অভিপ্ৰায় পূৰ কৰিবলৈ আনক দমন কৰা। লাখ লাখ ইহুদীক তেওঁ নিজেই আৰু সেনাৰ হতুৱাই নিৰীহংসভাৱে হত্যা কৰিছিল। সেই সময়ত এজন এন ফ্ৰাংকৰ দেউতাক অট' ফ্ৰাংকে পৰিয়ালসহ হলেণ্ডত বাস কৰিছিল। তেখেতে নাজী বাহিনীৰ পৰা নিজৰ লগতে পৰিয়ালটোক ৰক্ষা কৰিবলৈ দুবছৰ কাল এটা পণ্যাগাৰত আত্মগোপন কৰি আছিল। তেতিয়া যি সময়ত হিটলাৰৰ শাসন হৈছিল বা হিটলাৰে অত্যাচাৰী শাসন কৰি আছিল সেইখিনি সময়ত এন ফ্ৰাংকৰ পৰিয়ালটো ক'ত বাস কৰিছিল? হলেণ্ডত। আৰু তেওঁলোকে
মানে এন ফ্রাঙ্কর দেউতাকে এন ফ্রাঙ্কর পরিয়ালটুক বসাবর বাবে বা রক্ষা করিবর বাবে 2 বছর দিন ধরে এটা পণ্যাগারত আত্মগোপন করে আছে, মানে লুকাই আছে। যন্ত্রণা কাতর এই গোপন জীবনের করুণ অভিজ্ঞতা 13 বছরীয় কিশোরী এন ফ্রাঙ্কে প্রতিদিনে দিন লেখার পাতত লিপিবদ্ধ করেছিল। আর এই সময়সা আছিল অতি যন্ত্রণাময়, আর এই যন্ত্রণা কাতর সেই গোপন জীবন মানে যত লুকাই আসছিল কারণ গোপন জীবন বলে কেছে, জীবনের করুণ যে অভিজ্ঞতা হয়েছিল সেইখিনিয়ে এন ফ্রাঙ্কে তেওঁ দিন লেখার পাতত লিপিবদ্ধ করে গেছিল। নাজি বাহিনীর হাতত ধরা পড়ার পিছত বন্দী অবস্থা অনাহার মানে খাবলৈ পোৱা নাছিল, অনিদ্রা হবলৈ পোৱা নাছিল, আৰু এটা অস্বাস্থ্যকৰ পৰিবেশত মাক বায়েক আৰু এনৰ মৃত্যু হৈছিল। একমাত্র দেউতাকেই নাজি বাহিনীৰ কবলৰ পৰা জীৱিত ৰূপত বাচি আছিল। যুদ্ধ সামকতাৰ পাছত তেখেতে জীয়েকৰ সেই দিন লেখাখন পৰিত্যক্ত অৱস্থাত উদ্ধাৰ কৰে আৰু সম্পাদনা কৰি পুথি আকাৰে প্ৰকাশ কৰে। যিহেতু এন ফ্রাঙ্ক আৰু তেওঁৰ মাক আৰু বায়েকৰ মৃত্যু হৈছিল, দেউতাক জীৱিত আছিল আৰু তেওঁৰ এন ফ্রাঙ্কৰ যিখন দিন লেখা আছিল সেইখন তেওঁ পৰিত্যক্ত অৱস্থাত উদ্ধাৰ কৰি সেইখন কিতাপ আকাৰে প্ৰকাশ কৰি উলিয়াইছিল। এগৰাকী 13 বছৰীয়া কিশোৰীয়ে লিখা এই দিন লেখাখন বৰ্তমানে পৃথিৱীৰ বহুত ভাষালৈ অনুবাদ কৰা হৈছে আৰু ই বিশ্ব সাহিত্যত অন্যতম শ্ৰেষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হৈছে। এতিয়া বিশ্ব সাহিত্যত এই এন ফ্রাঙ্কৰ ডায়েৰী নামৰ কিতাপখনে শ্ৰেষ্ঠ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ইমান সুন্দৰকৈ এন ফ্রাঙ্কে নিজৰ ডায়েৰীখন লিখিছিল যে সি বিশ্ব সাহিত্যলৈ ৰূপান্তৰ হ'ল। এন ফ্রাঙ্কে 1942 চনৰ 12 জুনৰ পৰা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল। আৰম্ভণিতে তেওঁ এই ডায়েৰী সম্পূৰ্ণ নিজৰ বাবেহে লিখিছিল। প্ৰথমে তেওঁ এই ডায়েৰীখন নিজৰ সন্তুষ্টিৰ বাবে লিখিছিল। 1944 চনৰে কোনোবা এদিন হলেণ্ড চৰকাৰৰ এজন বিষয়াই লণ্ডনৰ পৰা অনাতাঁৰ যোগে ঘোষণা কৰিলে যে যুদ্ধ সামকতাৰ পিছত তেওঁৰ জাৰ্মান অধিকৃত অঞ্চলত বাস কৰা যিসকল হলেণ্ডৰ লোকে যুদ্ধৰ সময়ত দুখ যন্ত্ৰণা ভোগ কৰিছিল তেওঁলোকৰ সাক্ষ্য গ্ৰহণ কৰিব আৰু এইবোৰ জনসাধাৰণৰ বাবে প্ৰচাৰ কৰিব। যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ চলি আছিল তেতিয়া অনাতাঁৰ যোগে লণ্ডনৰ হলেণ্ড চৰকাৰৰ এজন বিষয়াই লণ্ডনৰ পৰা কি কৰিছিল, অনাতাঁৰ যোগে মানে ৰেডিঅ' যোগে প্ৰচাৰ কৰিছিল কি বুলি, যে যুদ্ধ সামকতাৰ পিছত জাৰ্মান বাকীসকলে বা হলেণ্ডৰ লোকসকলে যুদ্ধৰ সময়ত কি কি যন্ত্ৰণা লাভ কৰিলে সেইখিনি পাছত জনসাধাৰণৰ বাবে প্ৰচাৰ কৰিব। তেওঁ বিশেষকৈ চিঠি পত্ৰ আৰু ডায়েৰীৰ কথা উল্লেখ কৰিছিল। বিষয়াজনৰ কথাত অনুপ্ৰাণিত হৈ এন ফ্রাঙ্কে সিদ্ধান্ত ল'লে যে যুদ্ধ শেষ হোৱাৰ পাছত তেওঁৰ ডায়েৰীখনৰ ভিত্তিত এখন পুথি প্ৰকাশ কৰিব আৰু সেই বিষয়াজনৰ কথা যিজন বিষয়াই সেই মানে ঘোষণাটো কৰিছিল সেই কথাত তেওঁ অনুপ্ৰাণিত হ'ল, মানে এন ফ্রাঙ্ক অনুপ্ৰাণিত হ'ল আৰু তেওঁ কি বুলি সিদ্ধান্ত ল'লে যে যুদ্ধ শেষ কৰাৰ পাছত তেওঁ ডায়েৰীখন এখন কিতাপ আকাৰে প্ৰকাশ কৰি উলিয়াব। আৰু সেই যিহেতু এন ফ্রাঙ্কৰ মৃত্যু হৈছিল আৰু সেই ডায়েৰীখনেই দেউতাকে পিছত পুথি আকাৰে উলিয়াইছিল, অনতিপলমে তেওঁ ইতিমধ্যে লিখা কথাবোৰ কিছু সম্পাদনা বা সাল সলনি কৰি পুনৰ লিখি উলিয়ালে। এনেদৰে এন ফ্রাঙ্কে 1944 চনৰ 1 আগষ্টলৈকে ডায়েৰী লিখে আৰু 4 আগষ্ট তাৰিখে এন আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলক লুকাই থকা স্থানৰ পৰাই নাজি বাহিনীৰ লোকে আটক কৰি নিয়ে। এতিয়া তোমালোকে দেখিলানে ছাত্ৰ ছাত্ৰীসকল, ইয়াত কোৱা হৈছে যে 1944 চনৰ 1 আগষ্টলৈকে তেওঁ ডায়েৰী লিখি আছিল, যিহেতু 1942 চনতে তেওঁ ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল আৰু এন আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলক তেতিয়া তেওঁলোকে যিহেতু গোপন ঠাইত লুকাই আছিল আৰু সেই স্থানৰ পৰাই নাজী বাহিনীয়ে তেওঁলোকক আটক কৰি নিয়ে আৰু তাতে এন আৰু তেওঁৰ পৰিয়ালৰ দেউতাকক বাদ দি মৃত্যু হৈছিল। তলত এন ফ্রাঙ্কৰ ডায়েৰীৰ পৰা এটা দিনৰ দিন লেখাৰ অনুবাদ কৰা কিছু অংশ নমুনা হিচাপে দিয়া হৈছে। ইয়াত তোমালোকক এটা চানেকি দিয়া হৈছে তেওঁৰ ডায়েৰী এটা পৃষ্ঠা বুলি কোৱা নহয় এটা দিনৰ দিন লেখা। শনিবাৰ 20 জুন 1942। মোৰ নিচিনা এইখিনি এন ফ্রাঙ্কৰ মনৰ কথা তেওঁ যিখিনি ডায়েৰীত লিখি থৈ গৈছে।
মোৰ নিচিনা এজনী ছোৱালীৰ কাৰণে ডায়েৰী লিখাটো সঁচাকৈয়ে আশ্চৰ্যকৰ অভিজ্ঞতা, আচৰিত অভিজ্ঞতা তাৰমানে। এইকাৰণে নহয় যে মই আগতে একো লেখা নাই, কিন্তু এইবাবেই যে পাছলৈ এজনী 13 বছৰীয়া কিশোৰীৰ চিন্তা ভাৱনাক লৈ কোনো আগ্ৰহী হ'ব পাৰে কোনো কথা নাই। মোৰ মন যায় লিখিবলৈ আৰু হৃদয়ত পঞ্জীভূত হৈ থকা সকলো কথা উজাৰি প্ৰকাশ কৰাটোহে গুৰুত্বপূৰ্ণ। এন ফ্ৰাংকে দেখিছেনে বৰ সুন্দৰ কথা এটা কৈছে যে মোৰ মন যায় লিখিবলৈ আৰু তাত কোনো মোক বাধা দিব নোৱাৰে, আৰু হৃদয়ত যিখিনি কথা থাকে সেইকাৰণে লিখি থ'ব লাগে। তোমালোকেও ডায়েৰী লিখিবলৈ যত্ন কৰিবা। মানুহতকৈ কাগজৰ ধৈৰ্য বেছি প্ৰচলিত এই প্ৰবাদ থাকি মই সেইদিনা বৰকৈ উপলব্ধি কৰিছিলোঁ, যিদিনা মোৰ কৰিবলৈ একো কাম নথকাৰ বাবে হতাশাত ভুগিছিলোঁ আৰু হাতৰ তলুৱাত থুতৰিটো থৈ ভাবিছিলোঁ ঘৰতে থাকোঁনে বাহিৰলৈ যাওঁ। দেখিছানে এন ফ্ৰাংকে যেতিয়া তেওঁৰ কোনো কাম নাছিল তেতিয়া তেওঁ হতাশাত ভুগিছিলোঁ বুলি কৈছে। তেওঁ মনলৈ হতাশাৰ ভাৱ, মই কি কৰোঁ কি নকৰোঁ, মই নিজকে কি কামত ব্যস্ত কৰোঁ, তেনেধৰণৰ ভাৱ তেওঁ মনলৈ আহিছিল আৰু হাতৰ তলুৱাত থুতৰিটো লৈ তেওঁ কি বুলি কৈছে ভাবিছিলোঁ বুলি কৈছে ঘৰতে থাকোঁনে বাহিৰলৈ যাওঁ। অৱশেষত মই য'তেই আছিলোঁ তাতে বহি থাকিলোঁ। হয়, মানুহতকৈ কাগজৰ ধৈৰ্য বেছি আৰু মই যেতিয়ালৈকে এগৰাকী প্ৰকৃত বন্ধু নাপাওঁ তেতিয়ালৈকে এই টোকা বহীখন মই যাক মই ডায়েৰী বুলি নামকৰণ কৰিছোঁ তাক কাকো পঢ়িবলৈ দিয়াৰ কথা ভবা নাই। তেতিয়া এন ফ্ৰাংকে ভাবিলে যে যিহেতু কাগজৰ ধৈৰ্য বেছি, মানুহে কথা শুনিবলৈ বেয়া পায় কিন্তু কাগজত যিখিনি মই লিখি যাওঁ কাগজখনে কেতিয়াও মোক বেয়া নাপাব, সেইকাৰণে তেওঁ কাগজৰ ধৈৰ্য বেছি বুলি ভাবি তাত লিখি গ'ল। আৰু তেওঁ এই কথাও কৈছে যে যেতিয়ালৈকে প্ৰকৃত বন্ধু তেওঁ গোটাব নোৱাৰে বা নাপায় তেতিয়ালৈকে তেওঁ ডায়েৰীখন কাকো পঢ়িবলৈ নিদিয়ে। এতিয়া মই পুনৰ আচল কথাটোলৈ ঘূৰি আহোঁ, কিয় মই ডায়েৰী লিখাৰ কথা ভাবিলোঁ, কাৰণ মোৰ কোনো বন্ধু নাই। যিহেতু এন ফ্ৰাংকৰ কোনো বন্ধু নাছিল সেইকাৰণে তেওঁ ডায়েৰী লিখাৰ কথা ভাবিলে। কথাষাৰ মই আৰু স্পষ্টকৈ ক'ব খুজিছোঁ, কাৰণ এজনী 13 বছৰীয়া ছোৱালী এই পৃথিৱীত অকলশৰীয়া বুলি কোনোৱে বিশ্বাস নকৰে আৰু মই অকলশৰীয়া নহয়ো। মোৰ মৰমীয়াল মা দেউতা আৰু এজনী 16 বছৰীয়া বাইদেউ আছে আৰু প্ৰায় 30 জনমান মানুহ আছে যাক মই বন্ধু বুলি ক'ব পাৰোঁ। তেতিয়া এন ফ্ৰাংকে ক'লে কথাষাৰ মই ভালকৈ বুজাই দিব খুজিছোঁ, কাৰণ এজনী 13 বছৰীয়া ছোৱালী, এজনী সৰু ছোৱালী, বৰ বেছি ডাঙৰ ছোৱালী বুলি ক'ব নোৱাৰি, তেওঁ নিজকে কেতিয়াও অকলশৰীয়া বুলি ক'বও নোৱাৰে কাৰণ তেওঁ মা দেউতাক আছে, 16 বছৰীয়া এজনী বায়েক আছে আৰু প্ৰায় 30-30 জনমান মানুহ তেওঁৰ বন্ধু হিচাপেও আছে। মোক প্ৰশংসা কৰা এনে বহুত লোক আছে যিসকলে মোৰ পৰা চকু আঁতৰাবই নোৱাৰে। এন ফ্ৰাংক এজনী মানে বৰ মৰম লগা ছোৱালী আছিল আৰু সেইকাৰণে মানুহে তেওঁক ভাল পাইছিল, আৰু কাৰণে কৈছে যে এন ফ্ৰাংকে নিজে মনৰ ভাৱটো ব্যক্ত কৰিছে কি বুলি, যে যিসকলে মোৰ পৰা চকু আঁতৰাবই নোৱাৰে আৰু কেতিয়াবা শ্ৰেণীকোঠাত ভগা আইনাৰ টুকুৰাত মোৰ প্ৰতিবিম্ব পেলাই চাই থাকে। এন ফ্ৰাংক ইমানেই মৰম লগা আছিল, দেখিছানে ছাত্ৰ ছাত্ৰীসকল। মৰমীয়াল খুৰা খুৰীৰ সৈতে মোৰ এটা পৰিয়াল আছে আৰু এখন সুন্দৰ ঘৰ, কৈছে যে খুৰা খুৰীৰ সৈতে তেওঁ নিজৰ পৰিয়ালটোৰে সৈতে এখন সুন্দৰ ঘৰ, বাহিৰৰ পৰা চালে এনে লাগে যেন মোৰ সকলো আছে। এতিয়া এন ফ্ৰাংকে কৈছে যে বাহিৰৰ পৰা মোৰ যিটো বাহ্যিকতা, মোৰ মা দেউতা আছে, বাইদেউ আছে, খুৰা খুৰী আছে, এই সকলোবিলাকক লৈ মই ভালেই আছোঁ বা মই বৰ সুখেৰে কটাইছোঁ এনেকুৱা অনুভৱ হয়। কিন্তু কি কৈছে, হয় কিন্তু মই কিন্তু কেৱল এজন প্ৰকৃত বন্ধুহে নাই, তাৰমানে সকলো থকাৰ দৰে লাগিলেও কিন্তু এন ফ্ৰাংকে ভাবিছে যে তেওঁৰ এজন বন্ধু নাই। মই বন্ধুৰ লগত যেতিয়া হাঁহি ধেমালি কৰি সময় কটাওঁ তেতিয়া মই এই কথাবোৰকে ভাবি থাকোঁ, মই তেওঁলোকৰ লগত গতানুগতিকভাৱে কথা বতৰা পাতোঁ কিন্তু অন্তৰ উজাৰি সকলো কথা আদান প্ৰদান কৰিব নোৱাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকেও নিশ্চয় অনুভৱ কৰা যে এজন ভাল বন্ধু হ'লে নিজৰ কথাখিনি ভালদৰে ক'ব পাৰি। সেইদৰে এন ফ্ৰাংকেও অনুভৱ কৰিছিল যে তেওঁ বহুত বন্ধু বান্ধৱী আছে কিন্তু সকলোকে নিজৰ সকলো কথা ক'ব নোৱাৰে। এন ফ্ৰাংকে পুনৰ কি কৈছে চোৱাচোন, আমি ইজনে সিজনৰ বেছি ওচৰ চাপি যাব নোৱাৰোঁ আৰু সেইটোৱে সমস্যা, বোধহয় এইটো মোৰেই দোষ যাৰ বাবে আমি পৰস্পৰে পৰস্পৰৰ একেবাৰে কাষ চাপিব নোৱাৰোঁ। বন্ধু থাকিলেও কি কৈছে
মানে ইজনে সিজনৰ মানে পৰস্পৰে পৰস্পৰৰ মানে কি কৈছে ইজনে সিজনৰ একেবাৰে কাষ চাপি যাব নোৱাৰো। তাৰমানে আমি আমাৰ মনৰ প্ৰতিটো কথা ক'বলৈ আমাক কি লাগে এজন ভাল বন্ধু লাগে। যিয়ে নহওক সময়বোৰ এনেকৈয়ে চলি আছে আৰু দুৰ্ভাগ্যজনকভাৱে কোনো সলনি হোৱাৰ আশাও নাই, সেইবাবে মই ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছোঁ। এন ফ্ৰাংকে কি বুলি ভাবিলে যে সময়বোৰ গতানুগতিকভাৱে এনেদৰে চলি আছে আৰু কোনো সলনি হোৱাৰ আশা নাই, সেইবাবে এন ফ্ৰাংকে কি কৰিলে ডায়েৰী লিখিবলৈ আৰম্ভ কৰিলে। সাধাৰণতে বেছিভাগ লোকে কৰাৰ দৰে মই মোৰ কল্পনাৰ বহু প্ৰত্যাশিত বন্ধু গৰাকীৰ ভাৱমূৰ্তি বৃদ্ধিৰ কাৰণে এই দিনলেখাত একোৱেই নিলিখোঁ। এই ডায়েৰীখনক মই মোৰ প্ৰকৃত বন্ধু হিচাপে গণ্য কৰিবলৈ ইচ্ছা কৰোঁ আৰু সেইবাবেই মই বন্ধুৰ নাম ৰাখিলোঁ কিটি। আৰু ডায়েৰীখনক কি বুলি কৈছে তেওঁ প্ৰকৃত বন্ধু হিচাপে গণ্য কৰিছে আৰু তেওঁৰ নাম দিছে বা সেই বন্ধুৰ নাম দিছে কিটি। 1941 চনৰ গ্ৰীষ্মৰ সময়ত আইতা অসুখত পৰিল আৰু তেওঁৰ অস্ত্ৰোপচাৰ কৰিবলগীয়া হ'ল, সেইবাবে মোৰ জন্মদিন অনুষ্টুপীয়াকৈ পালন কৰিলোঁ। ইয়াৰ আগৰ 1940 চনৰ গ্ৰীষ্মৰ সময়তো মোৰ জন্মদিন ধুমধামেৰে পালন কৰা নহ'ল। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকেও নিশ্চয় নিজৰ জন্মদিন পালন কৰা, সেইদৰে এন ফ্ৰাংকে নিজৰ জন্মদিনৰ কথা কৈছে যে অনুষ্টুপীয়াকৈ পালন কৰিলোঁ বুলি কৈছে। অনুষ্টুপীয়াকৈ মাৰে মানে কম মানে সৰুকৈ বুলি ক'ব পাৰোঁ, আমি সৰুকৈ পালন কৰিলোঁ, কিয়নো হলেণ্ডত তেতিয়া যুদ্ধ সাম কাটিছিলহে মাত্ৰ, যিহেতু যুদ্ধৰ বতৰ আছিল আৰু যুদ্ধ চলি আছিল। সেইখিনি অৱস্থাত এন ফ্ৰাংকৰ যি জন্মদিন তাক ভালদৰে পতাৰ কোনো অৱকাশ নাছিল। 1942 চনৰ জানুৱাৰী মাহত আইতাৰ মৃত্যু হয়। মোৰ তেওঁলৈ প্ৰতি মুহূৰ্ততে কিমান যে মনত পৰি থাকে সেই কথা কোনেও নাজানে আৰু মই এতিয়াও তেওঁ খুব ভাল পাওঁ। ইয়াত কি কথা প্ৰকাশ কৰিছে এন ফ্ৰাংকে যে তেওঁ আইতাকক খুব ভাল পাইছিল। 1942 চনৰ এই জন্মদিনটো বেছ আড়ম্বৰেৰে উদযাপন কৰিবলৈ থিৰাং কৰা হ'ল। আড়ম্বৰ মানে খুব ভালকৈ জাক জমকতাৰে পালন কৰা বুলি ক'ব পাৰোঁ আমি, যিটো আড়ম্বৰ শব্দৰ অৰ্থ। জন্মদিনৰ মমবাতিবোৰৰ লগতে আইতাৰ স্মৃতিত এডাল মমবাতি জ্বলোৱা হ'ল। বৰ্তমান আমাৰ পৰিয়ালৰ 4 সদস্য কুশলে আছো, সেয়েহে এয়া 1942 চনৰ 20 তাৰিখৰ জন্মদিন আৰু আজিৰ জন্মদিনত মই ডায়েৰীখন শ্ৰদ্ধা সহকাৰে উচৰ্গা কৰিলোঁ। 1942 চনৰ 20 যিহেতু এন ফ্ৰাংকৰ জন্মদিন আছিল আৰু সেই দিনটোতে কি কৰিছে ডায়েৰীখন তেওঁ উচৰ্গা কৰিছে। এন ফ্ৰাংকে একে তাৰিখতে কিছু কথা সন্নিৱিষ্ট কৰি পুনৰ ডায়েৰী লিখিছিল। এইবাৰ পিছে তেওঁ মৰমৰ কীৰ্তি বুলি সম্বোধন কৰি লেখা আৰম্ভ কৰিছিল আৰু শেষত তোমাৰ এন বুলি সমাপ্ত কৰিছিল। এন ফ্ৰাংকে প্ৰথমে লিখা ডায়েৰীখনত কিছু কথা সংযোজন কৰিছিল মানে লগাইছিল আৰু তেওঁ ডায়েৰীখন পুনৰ লিখিবলৈ ধৰিছিল আৰু এইবাৰ তেওঁ কি কৰিছিল মৰমৰ কীৰ্তি বুলি সম্বোধন কৰিছিল আৰম্ভ কৰিছিল আৰু শেষত কৈছিল তোমাৰ এন, যিটো দিনলেখা তেওঁ লিখিছিল তেওঁ শেষত কৈছিল তোমাৰ এন বুলি। আৰু এনেদৰে তেওঁ ছুটি জীৱনকালত কিটি নামৰ কাল্পনিক বন্ধুগৰাকীলৈ সম্বোধন কৰি ডায়েৰীৰ পাততে হিয়া উজাৰি মনৰ কথা প্ৰকাশ কৰি থৈ গৈছে। আৰু যিহেতু তেওঁ কিটি নাম দি কাল্পনিক বন্ধুগৰাকী সৃষ্টি কৰি লৈছিল আৰু সেই কিটিক কোৱাৰ চলেৰে তেওঁ ডায়েৰীত কথাবিলাক সন্নিৱিষ্ট কৰিলে আৰু সকলো কথা ডায়েৰীৰ পাতত লিখিব পাৰিলে বা তেওঁ কীৰ্তি নামৰ বন্ধুজনক ক'ব পাৰিলে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকেও নিশ্চয় এন ফ্ৰাংকৰ কাহিনী পঢ়ি অনুপ্ৰেৰিত হৈছা। আশা কৰিছোঁ তোমালোকেও ডায়েৰী লিখিবা আৰু নিজৰ জীৱনত কৃতকাৰ্য হ'বা। ছাত্ৰ ছাত্ৰীসকল, মই পুনৰ আহিম তোমালোকৰ কাষলৈ এটি নতুন পাঠদান লৈ। আজিলৈ আহিছোঁ, ধন্যবাদ।